হ্যালো এভরিওয়ান, কি খবর? পনেরো আশা করি সকলে ভালে চাইছো। পনেরোকে টাইটেল আর থাম্বনেল গম পাইছে ভিডিওটো কেনেকুৱা হ'ব। গাইজ, আজি মানে মই তিনিদিন আগত এটা iPhone 13 অর্ডার দিছিলোঁ আৰু আজি সেইটো আহি পাইছে। আৰু এতিয়া মই মানে মাহিৰ পৰা অর্ডার দিছিলোঁ, সেইটো এতিয়া আনিব যাই আছো। মানে বহুত ভাল লাগিছে। এতিয়া তাড়াতাড়ি যাওঁ আৰু যাই কিনে যদি আনবক্সিং কৰা আনবক্সিং কৰোঁ, মানে যাওঁ আৰু। গাইজ, iPhone চাবলৈ বহুত এক্সাইটেড হৈছোঁ পুৰা, তাড়াতাড়ি যাওঁ আৰু। তো গাইজ, এতিয়া আহি পাইছোঁ মই মামাহঁতৰ ঘৰ আৰু আইফোনটো আহি পাইছে আৰু এতিয়া ঘৰত আছে। মই বাহিৰত লৈ আহোঁ আৰু আপোনালোকক দেখুৱাওঁ। আইফোনটো মানে অলৰেডি আনবক্সিং কৰিছে, মানে যেতিয়া মানে পাৰ্চেলটো দিছিল তেতিয়াতে মানে সেই মানুহটোৱে মানে আনবক্সিং কৰি দিছে আৰু এতিয়া আপোনালোকক দেখুৱাওঁ। এনেই মই একবাৰ আনবক্সিং কৰি দেখুৱাওঁ আৰু। আনবক্সিং কৰাই আছে, এইটো হ'ল iPhone 13। আৰু ইয়াত আছে এইডাল ষ্টিকাৰ, হান ক'ত গ'ল? আছে, এইখন আছে আইফোন ষ্টিকাৰ। আৰু এই কেবলডাল আৰু চাৰ্জাৰডাল ক'ত গ'ল? চাৰ্জাৰডাল ক'ত আছে? আজি মানে চাৰ্জাৰডাল অহা নাই আৰু এই অকল মোবাইলটোৱে আহিছে। চাৰ্জাৰডাল কাৰি পৰহি মানে আহি যাব, তো কিবাকে চলাব লাগিব আৰু এনেকৈ। তো গাইজ, এইবাৰ আইফোনটোৰে মানে ভিডিঅ'টো অন কৰিছোঁ আৰু এতিয়া আপোনালোকে চাওক কোৱালিটিটো কেনেকুৱা হৈছে। তো গাইজ, চাওক কেনেকুৱা কোৱালিটিটো হৈছে আপোনালোকে কমেণ্টত জনাব। আৰু ইয়াৰ মই মানে ৱাটাৰ প্ৰুফ টেষ্টটো কৰিম, মানে বেলেগ ভিডিঅ'ত কৰিম, আজি বেছি মানে মানে হেৰি নকৰোঁ। আৰু এবাৰ ডাৱৰি চাওক ষ্টেবিলিটিটো, বহুত ভাল লাগিছে গাইজ। আজি আইফোন আহি গ'ল ফাইনেলি।